ও আজি নামৰ স্থলীতে ভকত হব বহিছে লবলৈ হৰিৰ নাম। চাৰিজন বৈষ্ণৱে বহি একেলগে কৰিছে হৰিৰ কীৰ্তন, কৰিছে হৰিৰ কীৰ্তন। শুনি কহ ভাষদ আমি কৰো নমস্কাৰ। এ দেৱী ভাগৱতৰ পদ কৰিব প্ৰথম প্ৰশ্ন হ'ল মহাদেৱৰ আন এটা নাম শূলপাণি কিয়? দ্বিতীয় প্ৰশ্ন হ'ল শিৱ পূজাত কিয় শংখ, সেন্দুৰ আৰু তুলসীৰ ব্যৱহাৰ নহয়? তৃতীয় প্ৰশ্ন হ'ল অহংকাৰেই পতনৰ মূল হয়নে? এই তিনিওটা প্ৰশ্ন জানিবলৈ হ'লে আহকচোন আমি আমাৰ নামৰ মাজলৈ আগুৱাই যাওঁ। কাশ্যপ নামে মহামুনি ও আছিল এক জানা দৈত্য কুলৰ পিতৃতে ও মৰি চিনন্দন কাশ্যপ নামে মহামুনি
হই কত দিন অপার দানু নামে হার যায় অবিবাহ এনেকৈ কত দিন পাৰ হৈ গ'ল কত দিনে দানু পাছে গৰ্ভৱতী হইলা কত দিনে দানু পাছে গৰ্ভৱতী হইলা 10 মাহ 10 দিন যেবে পূৰ্ণ হইলা ভয়ক্ষণে দানুর এক পুত্র ভয়ক্ষণে দানুর এক হে পুত্রক দেখি কাশ্যপ মুনির অয় আনন্দমে পুত্রক কলে লয় মুনি পুত্র কলে লয় মুনি ও কাশ্যপ মুনিয়ে কই পুত্র কলে লয় ও পুত্র কলে লয় হেরা প্রিয়ে শুনা প্ৰিয়ে দানু তুমি মোৰ এক বাণী অ মোৰ এক বাণী প্রিয়ে আমি দুইৰ বিয়া যাব এবছৰ হইলা ও এবছৰ হইলা আৰু তুমি পুত্ৰ জন্ম দি মোক পিতৃৰ সুখ দিলা ও পিতৃৰ সুখ দিলা আৰু প্ৰিয়ে পুত্ৰ ধনক আমি দুয়ো ৰাখি মৰম কৰিও ৰাখি মৰম কৰি জগতত বিদিত হব কলো সত্য কৰিও কলো সত্য কৰি প্ৰিয়ে এ সোনকালে গণকক মাতিয়া সময় বিধিমতে গণনাখন বিধিমতে গণনাখন আৰু আনফালে গণক দেও এ নিমন্ত্ৰণ পাই গণক ৰৈ নাথাকিলা
যথা সময়ত গণক উপস্থিত হইলা যথা সময়ত গণক উপস্থিত হইলা এ গণনার যত বস্তু মুনিয়েই দিলা যত বস্তু মুনিয়ে দিলা হাত ভৰি ধুই দেওক গণনা কৰিলা হাত ভৰি ধুই দেওক গণনা কৰিলা গণনা পাতিলা দেও বিধিৰ ব্যৱহাৰে কুণ্ডলী আঁকিছে দেও কুণ্ডলী আঁকিছে দেও হলিৰয়ো পৰেও গণনা পাতিলা দেও গণনা পাতিলা দেও বিধি ব্যৱহাৰে কুণ্ডলে আঁকিছে দেও কুণ্ডলে আঁকিছে দেও বলিৰায় পৰেও গণনা পাতিলা দেও এক এক কৰি পাছে সৰ্বনাম গুণী হৰি হংসচুৰ ৰাখে নাম কৰিয়া গণনী গণনা পাতিলা দেও বিধি ব্যৱহাৰে কুণ্ডলে আঁকিছে দেও কুণ্ডলে আঁকিছে দেও বলিৰায় পৰেও গণনা পাতিলা দেও মুনিবৰ আপোনাৰ পুত্ৰৰ নাম হংসচুৰ থল হে ৰামুনিবৰ এ মহাগুণী হবই মই গণনাত পালো মহাবলি হবই গণনাত পালো মহাবলী হবই কৰে পালো মহাবলী হবই কৰে পালো অ এহিমতে গণনা সমাপন হইলা মতে গণনা সমাপন হইলা দান দক্ষিণা লৈ গণক চলি গলা দান দক্ষিণা লৈ গণক চলি গলা আৰু আনফালে দিনে দিনে হংসচুৰে ও বাঢ়িবে লাগিলা ও তাক দেখি কাশ্যপ মুনিৰ আনন্দ মিলিলা দিনে দিনে হংসচুৰে বাঢ়িবে লাগিলা ও তাক দেখি কাশ্যপ মুনিৰ আনন্দ মিলিলা দৈত্য কুলত জন্ম তাৰ ও জানে ও যৌৱন কালে হৈ উঠে পৰম দুৰ্জনা দিনে দিনে হংসচুৰে বাঢ়িবে লাগিলা ও তাক দেখি কাশ্যপ মুনিৰ
যৌবন কালে হংসচুৰ দুৰ্জন হইলা এখন এখন কৰি ৰাজ্য এখন এখন কৰি ৰাজ্য এখন এখন কৰি ৰাজ্য জয় কৰিলা একদিনা হংসচুৰে একদিনা হংসচুৰে হংসচুৰ দৈত্যই মনে মনে ভাবে সুন্দৰ সুযোগ্য কন্যা এজনী পাব বৰ মন আৰু সেয়েহে ব্ৰহ্মাদেৱক আৰাধিম সেই ঘূৰ্বন অ এই ভাবি হংসচুৰে ৰৈ নাথাকিলা ব্ৰহ্মা আৰাধিবা পাছে ব্ৰহ্মাক আৰাধিবা পাছে ধ্যানৰ বাবে হংসচুৰ পৰ্বতে উঠিলা মহাকষ্টে ব্ৰহ্মাদেৱৰ কত দিনে ব্ৰহ্মাদেৱ সন্তুষ্ট হৈ হংসৰ বাহনে আহি দৰিখন হংসৰ বাহনে আহি চকু মেলি হংসচুৰে ব্ৰহ্মাক দেখিলা আদি অন্ত হব কথা কথা শুনি ব্ৰহ্মাদেৱে কহিবে লাগিলা হেৰা হংসচুৰ মনৰ আশা পূৰণ কৰিম নিশ্চয় জানিবা মনৰ আশা পূৰণ কৰিম নিশ্চয় জানিবা শুনা হংসচুৰ তুলসী নামে কন্যা এক আছে বদৰিকা আশ্ৰমত তেওঁক বিবাহ কৰোৱাৰ হেতু যোৱা নকৰি পলম তুলসীক বিবাহ কৰাই লোৱা অতি শীঘ্ৰ কৰি আৰু তুলসীৰ সতীত্বৰ বাবেই চিৰদিন অমৰ হৈ থাকিব পাৰিবা তুমি কথা শুনি হংসচুৰৰ আনন্দ মিলিলা বদৰিকা আশ্ৰমলৈ বদৰিকা আশ্ৰমলৈ অজায় হংসচুৰ যায় বদৰিকা আশ্ৰমলৈ যায় নৰথে পথে যায় কত বেলিৰ মূৰে গৈ আশ্ৰমখন উমি উমি জ্বলে হেঁপা আশ্ৰমৰ ভিতৰতে কন্যা দেখা
হংসচুৰ কন্যাৰ কাষে যায় যুৱকক দেখি কন্যাই যুৱকে বোলে কন্যা লাজ পৰি হেৰা কন্যা হংসচুৰ মোৰ নাম নিশ্চয় জানিবা হংসচুৰ মোৰ নাম নিশ্চয় জানিবা আশ্ৰমৰ ভিতৰত অকলশৰীয়া কন্যাজনীক দেখি হংসচুৰে সোধে হেৰা সুন্দৰী অ হেৰা কোন তুমি দেৱী নে মায়াবিনী দিয়া তোমাৰ পৰিচয় হেৰা সুন্দৰী অকলে অকলে এই ঘূৰবনে আছা কিয় আশ্ৰমৰ ভিতৰ হেৰা তুমি দেৱী নে মায়াবিনী তোমাৰ তেতিয়া কন্যাজনীয়ে কয় অ কন্যাই বোলে শুনা তুমি মোৰ পৰিচয় ধৰ্মধ্বজ ৰজাৰ কন্যা তুলসী মোৰ নাম অ বনৰ মাজ অ ফুল নিবলৈ আহো মই এই বনৰ মাজ কইনাই বোলে শুনা তুমি মোৰ দিনে ৰাতি পূজা মই বিষ্ণুৰ বিষ্ণু পূজাৰ বাবে মোৰ মন আকুল হয় অ সকলোকে এৰি আহি আশ্ৰম অ সকলোকে এৰি আহি আশ্ৰম কইনাই বোলে শুনা তুমি মোৰ কন্যাজনীৰ বিনয়বাণী শুনি হংসচুৰে কয় হেৰা কন্যা অ বেয়া নোপোৱা যদি কথা এটি কওঁ বিবাহ পাশে বন্দী হৈ আমি
বিবাহ পাশে বন্দী হৈ আমি হও হে কথা শুনি তুলসীয়ে চিন্তি বেলা সমাজে কি কব বুলি কহিবে লাগিলা সমাজে কি কব বুলি কহিবে লাগিলা তুলসীৰ কথা শুনি শংখচূড়ে কয় হেৰা তুলসী সমাজৰ আটাইতকৈ ডাঙৰ বেমাৰ হৈছে মানুহে কি কব তুমি যিমানেই ভাল কাম নকৰা কিয় মানুহে তোমাৰ সমালোচনা কৰিবই গতিকে তুলসী আনৰ কথা বাদ দিয়া জীৱনটো হৈছে নিজৰ সেয়েহে কৈছো নিজৰ ইচ্ছামতে তুমি তোমাৰ মতে তুমি চলি যোৱা এ কথা শুনি তুলসীৰ আনন্দ মিলিলা তথাপি বিনয় ভাবে কহিবে লাগিলা তথাপি বিনয় ভাবে কহিবে লাগিলা আমি দুয়হ জীৱন লগৰী আমি দুয়ো হম জীৱন লগৰী আমি দুয়হ জীৱন লগৰী আমি দুয়ো হম জীৱন লগৰী তোমার গলে মালা দিয়া স্বামী বৰি মই স্বামী বৰে মই এই ইচ্ছা আছে মোৰ কল সত্য কৰি আলো সত্য কৰে আমি দুয়ো হম জীৱন লগৰী আমি দুয়ো হম জীৱন লগৰী ও এ কথা শুনি শংখচূড়ৰ আনন্দ মিল নিজ স্থানে তুলসীক লৈ গমন নিজ স্থানে তুলসীক লৈ গমন অ এই কথা সকলোতে প্ৰচাৰ হৈলা ধুমধামেৰে বিয়াৰ কাম অ বিয়া পাতে শংখচূড়ে তুলসীৰ লগতে বিয়া চাবলৈ আহে যত নৰ নাৰী বিয়া পাতে শংখচূড়ে তুলসীৰ লগতে বিয়া চাবলৈ আহে যত নৰ নাৰী দৰা কইনা দুয়োজনৰ উগুল থুগুল মন আকৌ দেখি শংখচূড়ৰ আনন্দিত মন আনন্দিত মন
ডেকা গন চলি যায় হৈচৈ কৰি চলে যায় হৈ চৈ কৰে বুঢ়া বুঢ়ী গনে যায় হাতে জাপান ধৰে বুঢ়া বুঢ়ী গনে যায় হাতে জাপান ধৰে এনেকৈ যাই পাছে গধূলি হ'ল কইনা ধুৱাবলৈ পাছে আয়োজন কৰিলা কইনা ধুৱাবলৈ পাছে অ সখী হবে মিলি কলৰ গুৰে নি ঐ ৰাম তুলসী কবেৰী ধৰে হকে হবে উৰুলি জকাৰে আয়তী সকলে ঐ ৰাম কইনাজনীক ধুৱাবলৈ ধৰে হে কইনাজনীক ধুৱাই পাছে ৰভাৰ তলে সখী গনে বিয়াৰ গীত আৰম্ভ কৰিলা সখী গনে বিয়াৰ গীত আৰম্ভ কৰিলা হৰি বোলা হৰি বোলা হৰি বোলা অ সখী আজিৰ পৰা তুমি যাবাই আমাক এৰি অ সখী আমাকে পাহৰি যাবা ঐ ৰাম অ অ সখী শংখ চুৰক পাই আনন্দৰ সীমা নাই অ সখী আমাকে পাহৰি যাবা ঐ ৰাম হে গীতে মাতে বিয়াখন সমাপন হেন কালে ব্ৰহ্মাদেৱ হেন কালে ব্ৰহ্মাদেৱ এ ব্ৰহ্মাক দেখি সকলোৱে প্ৰণাম কৰিলা শংখ চুৰক চাই ব্ৰহ্মাই কৰিবে লাগিলা শংখ চুৰক চাই ব্ৰহ্মাই শুনা শুনা শংখ চুৰ আমাৰ বচন বিষ্ণু ভক্ত তুলসী শুনা দিয়া মন মহাসতী তুলসী জানে সৰ্বজন এওঁৰ সমান সতী নাই এই ত্ৰিভুৱন শুনা শংখ চুৰ যেতিয়ালৈকে সতীত্বৰ তেজ তুলসীৰ গাত থাকিব তেতিয়ালৈকে তোমাক কোনেও বধ কৰিব নোৱাৰিব তেতিয়ালৈকে কোনেও তোমাক বধ কৰিব নোৱাৰিব এ দুষ্টক দমন শান্তক পালি ধৰ্মত থাকিবা দুষ্টক দমন শান্তক পালি ধৰ্মত থাকিবা ধৰ্ম ভ্ৰষ্ট হলেই মৰণ ধৰ্ম ভ্ৰষ্ট হলেই মৰণ অ এই কথা কৈ ব্ৰহ্মাই অন্তৰ্ধান হইলা
আশিক পাই দৈত্যৰাজে হাঁহি পেলাই আশিক পাই দৈত্যৰাজে মই হংসচুৰ মই ব্ৰহ্মাৰ ওপৰত অজৰমৰ হৈছো হে স্বামীৰ কাণ্ড দেখি পাছে তুলসী সোণ দৰিঅ তুলসী সুন্দৰী কহিবে লাগিলা পাছে স্বামীৰ পাৱে পৰি কহিবে লাগিলা পাছে স্বামীৰ পাৱে পৰি স্বামী স্বামী অ শুনাচোন শুনা স্বামী কথা এটা কওঁ মই অ স্বামী খং নকৰিবা তুমি ৰাজ্য বিস্তাৰ কৰি প্ৰজাক পালন কৰি ধৰ্ম পালন কৰিবা তুমি শুনাচোন শুনা স্বামী কথা এটা কওঁ মই অ স্বামী খং নকৰিবা তুমি অ ৰাজ্য বিস্তাৰ কৰি অ প্ৰজা পালন কৰি অ ধৰ্ম ৰক্ষা কৰিবা তুমি শুনা স্বামী ধৰ্ম পালনে মই তোমাক কোনোদিনে বাধা নকৰিব এই ফুলৰ মালা ধাৰি মই তোমাৰ গলে দিলো সমৰ কালে এই মালা গলত পিন্ধিবা মালাৰ কাৰণে তোমাৰ জয় হ'ব নিশ্চয় জানিবা মোৰ সতীত্বৰ বাবে এই মালা ধাৰি তোমাৰ গলত সৰ্বদাই থাকিব হ উজলি ধৰ্মত থকালৈকে এই মালাৰ ফুল সতেজ হৈ থাকিব অধৰ্মত গলে মালা হৰি পৰিব ও এ ভাৰ্যাৰ কথা শুনি দৈত্যৰ আনন্দ মিল মনে মনে হংসচুৰে ভাবি মনে মনে হংসচুৰে ও পাপীৰ পাপতে মন ধৰ্ম কৰ্ম নাই মনে ভাবে স্বৰ্গ ৰাজ্য কৰিম আক্ৰমণ মনে ভাবে স্বৰ্গ ৰাজ্য কৰিম আক্ৰমণ পাপে পাপতে মই ধৰ্ম কৰ্ম নাই মনে ভাবে স্বৰ্গ ৰাজ্য কৰিম আক্ৰমণ মনে ভাবে স্বৰ্গ ৰাজ্য কৰিম আক্ৰমণ এ তাৰ পাছত হংসচুৰে ৰৈ নাথাকিলা নিমিষতে স্বৰ্গ ৰাজ্য নিমিষতে স্বৰ্গ ৰাজ্য এতিয়া চাওক এ স্বৰ্গ ৰাজ্য হংসচুৰে দখল কৰিলা সিংহাসন পাই দৈত্যৰ সিংহাসন পাই দৈত্যৰ ঐ
মৃত্যুঞ্জয়ৰ ভয়ে দেৱগণে পলাই গুচি গইলা বৈকুণ্ঠত যায় হবে উপস্থিত হইলা বৈকুণ্ঠত যায় হবে উপস্থিত হইলা স্বৰ্গ হেৰাই দেৱগণ ভিক্ষাৰী যেন কৃষ্ণৰ আগত যায় স্তুতি আৰম্ভিলা কৃষ্ণৰ আগত যায় স্তুতি আৰম্ভিলা ও হে দয়াময় চৰণে শৰণ লৈলো ৰক্ষা কৰা নাৰায়ণ ও হে চৰণে শৰণ লৈলো ৰক্ষা কৰা নাৰায়ণ আর তুমি প্রভু দয়াময় তুমি নিরঞ্জন রক্ষা করা প্রভু আমাক ধরি চরণ দয়া চৰণে শৰণ লৈলো ৰক্ষা কৰা দেৱগণৰ স্তুতিত তুষ্ট ভৈলা নাৰায়ণ দেৱগণক চাই পাছে বুলিলা বচন শুনা দেৱগণ হংসচুৰৰ মৃত্যু ইমান সহজ নহয় এই লোৱা ব্ৰহ্ম ত্ৰিশূল মহাদেৱক দিবা মহাদেৱে বধিবু তাক নিশ্চয় জানিবা কথা শুনি দেৱগণ ৰৈ নাথাকিলা কথা শুনি দেৱগণ ৰৈ নাথাকিলা কৈলাসলৈ গৈ হবে উপস্থিত হইলা কৈলাসলৈ গৈ হবে উপস্থিত হইলা হব কথা দেৱগণে শিৱক কহিলা হব কথা দেৱগণে শিৱক কহিলা আৰু লগেই লগেই মহাদেৱে হংসচুৰক বধিবলৈ গমন কৰিলা হংসচুৰক বধিবলৈ গমন আৰু আনফালে নাৰায়ণে মনে মনে ভাবে তুলসীৰ সতীত্বৰ বাবে হংসচুৰক বধ কৰা ইমান সহজ কথা নহয় গতিকে মই তুলসীৰ সতীত্ব হৰণ কৰিবই লাগিব কিন্তু কেনেকৈ ঠিক আছে হংসচুৰৰ ৰূপ লৈ তুলসীৰ গৃহে গৈ মই তুলসীৰ সতীত্ব হৰণ কৰিবই লাগিব এই ভাবি নাৰায়ণে ৰৈ নাথাকিলা তুলসীৰ গৃহে গৈ উপস্থিত হইলা তুলসীৰ গৃহে গৈ উপস্থিত হইলা আৰু আনফালে মহাদেৱে হৈ অনন্তৰে মহাদেৱে গইলা স্বৰ্গস্থানে হংসচুৰৰ সংগে যুঁজে দেৱত্ৰিনায়নে এক হাতে মহাদেৱে
তথাপি নমৰে দৈত্য উঠিয়া বহিলা পুনৰাই শিৱৰ সংগে আৰু সেইফালেই হে তুলসীৰ সতীত্ব বিষ্ণুৱে লগেই এই কথা মহাদেৱে জানিব পা জানিব লাহে হংসচুৰ ভাগৰি পৰিলা আৰু লগেই মহাদেৱে সেই বিষ্ণুই দিয়া ত্ৰিশূলেৰে মহাদেৱে দৈত্য ত্ৰিশূলেৰে মহাদেৱে হে পৰম শ্ৰদ্ধাৰ নাম ধৰ্মী ৰাইজ ত্ৰিশূলেৰেই মহাদেৱে দৈত্যক নিধন কৰাৰ বাবে সেই দিনাৰ পৰা দেৱগণেই মহাদেৱৰ নাম ফুলপানী ৰাখিলে আৰু আনফালে হংসচুৰৰ মৃত্যু হ'ল জানে নাৰায়ণে তুলসীক চাই প্ৰভুৱে বোলে তুলসীক চাই প্ৰভুৱে বোলে ছদ্মবেশী বোলে সতী অলপ ধৈৰ্য ধৰা তোমাৰ স্বামী নহয় মই তোমাৰ স্বামী নহয় মই হে কথা শুনি তুলসীয়ে কান্দিবেলা ছদ্মবেশী নাৰায়ণ কহিবেলা কোন তুমি স্বামীৰ বেশেৰে আহি মোৰ সতীত্ব হৰণ কৰিলা সেই দোষে অভিশাপ দিম তোমাক নিশ্চয় জানিবা সেই দোষে অভিশাপ দিম তোমাক নিশ্চয় জানিবা কিনো অভাগিয়া মোরা জীবানা কপালে কি লিখিলে কপালে কি লিখিলে
কপালে কেন মোর আছে কপালে ও কিনো ভাগিয়া ও রাজিরানা ও কপালে কে কপালে কে কান্দি কান্দি তুলসীয়েই সদ্ম বেশি নারায়ণক কয় স্বামীৰ বেশেৰে আহি তুমি মোৰ সতীত্ব হৰণ কৰিলা সেই দশে অভিশাপ দিম নিশ্চয় জানিবা মোৰ অভিশাপেই এই ঠাইতে শিলা মূৰ্তি হৈ থাকিব লাগিব তুমি নিশ্চয় জানিবা অভিশাপ পাই নাৰায়ণে নিজৰ ৰূপ লইলা অভিশাপ পাই নাৰায়ণে নিজৰ ৰূপ লইলা নাৰায়ণক দেখি সতী কান্দি নাৰায়ণক দেখি সতী হে প্ৰভু নাৰায়ণ নাজানি নুবুজি তোমাক মই অভিশাপ দিলো নাজানি নুবুজি তোমাক মই অভিশাপ দিলো মোক ক্ষমা কৰা নাৰায়ণ মোক ক্ষমা কৰা ও হে প্ৰভু দয়াময় এককে নুবুজো হে প্ৰভু নাৰায়ণ নাজানি নুবুজি অভিশাপ দিল নাজানি নুবুজি অভিশাপ দিল ক্ষমা কৰাই অধমক দয়া কৰা নাৰায়ণ হে প্রভু দয়াময় ও এককে নবুজো মা ও নাগা
তুলসীয়ে বোলে প্ৰভু শুনাহা বচন তুলসীয়ে বোলে শুনা বচন আমাৰ পূৰ্বৰ জন্মৰ কথা জানিব মন আমাৰ পূৰ্বৰ জন্মৰ কথা জানিব মন হে কথা শুনি নাৰায়ণে মিচিকিহাই তুলসীৰ আগে প্ৰভুৱে কহিব লাগিলা তুলসীৰ আগে প্ৰভুৱে কহিব লাগিলা তেনেহলে শুনা তুলসী অহুদাম নামে সহায় এজন আছিলা কৃষ্ণৰ ভিক্ষা মাগি মাগি তেওঁ ঘূৰে আনৰ ঘৰ ভিক্ষা মাগি মাগি তেওঁ ঘূৰে আনৰ ঘৰ মাধৱৰ পৰম বান্ধৱ আছিল সেই বিপ্ৰ ৰাধা কৃষ্ণৰ সেৱক তেওঁ পবিত্ৰ অন্তৰ ৰাধা কৃষ্ণৰ সেৱক তেওঁ পবিত্ৰ অন্তৰ উদাম নামে সহায় এজন আছিলা কৃষ্ণৰ ভিক্ষা মাগি মাগি তেওঁ ঘূৰে আনৰ ঘৰ ভিক্ষা মাগি মাগি তেওঁ ঘূৰে আনৰ ঘৰ অ একদিনা গলকলৈ সুদাম চলি গলা আৰু তাত ৰাধা কৃষ্ণই ক্ৰিয়া কৰে দেখি ৰাধা কৃষ্ণই ক্ৰিয়া কৰে এ তাক দেখি সুদামে উলটি আহিলা আহতে ৰাধাৰ সখী বিৰজাক দেখিলা আহতে ৰাধাৰ সখী বিৰজাক হে বিৰজাক দেখি সুদাম বিমোহিত কামাতুৰ হৈ সুদামে কহিব লাগিলা কামাতুৰ হৈ সুদামে হেৰা সুন্দৰী আলিংগন দিয়া মোক অতি শীঘ্ৰ কৰি আলিংগন দিয়া মোক অতি শীঘ্ৰ কৰি কাণ্ড দেখি বিৰজাই মহা ভয় পায় লাজে ভয়ে বিৰজাই পলাই গুচি যায় অ অকলহৰে বিৰজাই ৰাসমণ্ডলৈ গলা কৃষ্ণৰ সংগে ৰাসক্ৰিয়া কৃষ্ণৰ সংগে ৰাসক্ৰিয়া অ এই কথা ৰাধিকাই জানিব পাৰিলা মহাক্ৰোধে বিৰজাক কহিবে মহাক্ৰোধে বিৰজাক শুন বিৰজা মোৰ সখী হৈ কৃষ্ণৰ লগত তই ৰাসক্ৰিয়া কৰিলি সেই দোষে তোক অভিশাপ দিম নিশ্চয় জানিবি মোৰ অভিশাপেই মৰ্তত তই জনম লভিবি মোৰ অভিশাপ কেতিয়াও খণ্ডন নহব তই নিশ্চয় জানিবি হে তাৰ পাছত ৰাধিকাই উলটি আহিলা কৃষ্ণক সেকা দিও বুলি মনতে ভাবিলা কৃষ্ণক সেকা দিও বুলি মনতে ভাবিলা এতিয়া চাওক নাম ধৰ্মী ৰাইজ ও দেখা ভাই কৃষ্ণৰ মহিমা কৃষ্ণৰ মহিমা কনে
বুজিবা কপাৰে অ দেখা ভাই কৃষ্ণৰ মহিমা অ দেখা ভাই কৃষ্ণৰ মহিমা ও কৃষ্ণৰ মহিমা কোনে বুজিবা কপাৰে ও দেখা ভাই কৃষ্ণৰ মহিমা হাই হৰি ইয়া চুৱাকে নমতে কৃষ্ণই নানা লীলা কৰে নানা লীলা কৰে সুদামৰ লগত খেলি থাকে নাৰায়ণে অ দেখা ভাই কৃষ্ণৰ মহিমা দেখা ভাই কৃষ্ণৰ মহিমা ও কৃষ্ণৰ মহিমা কোনে বুজিবা কপাৰে ও দেখা ভাই কৃষ্ণৰ মহিমা অ কৃষ্ণক বিচাৰিয়া ৰাধা গলক পাইলা খেলি আছে প্ৰভু কৃষ্ণই ৰাধাই খেলি আছে প্ৰভু কৃষ্ণই হে কাণ্ড দেখি ৰাধাৰ খাওঁ আৰু বাঢ়ি যায় বিৰজাৰ কাৰণে গালি পাৰি কৃষ্ণক বিৰজাৰ কাৰণে গালি পাৰি কৃষ্ণক এ ৰাধাৰ কাণ্ড দেখি সুদাম ক্ৰোধত জ্বলিলা ৰাধিকাক চাই পাছে কহিবে লাগিলা ৰাধিকাক চাই পাছে লাগিলা ভুল কৰিলা ৰাধায় মহা ভুল কৰিলা বিনা দোষে কৃষ্ণক তুমি কিয় গালি দিলা ভুল কৰিলা ৰাধায় মহা ভুল কৰিলা ভুল কৰিলা ৰাধা মহাভুল কৰিলা বিনা দোষে কৃষ্ণ তুমি কিয় গালি দিলা ভুল কৰিলা ৰাধা মহাভুল কৰিলা হাই হৰি অ অতপৰে মোৰ লগতে খেলিয়ে দিলা নাজানি নুবুজি হখা অপবাদ দিলা ভুল কৰিলা ৰাধা মহাভুল কৰিলা
সুদামাই গৰ্জিয়া উঠিলা ৰাধিকাক চাই নানা গালি পাৰিলা সুদামৰ মুখে শুনি এনেকুৱা বচন তথাপি ৰাধাৰ খং নহল সম্বৰণ মহাক্ৰোধে ৰাধিকাই সুদামক চাই কয় মহাক্ৰোধে ৰাধিকাই সুদামক চাই কয় কৌশল কৰি কৃষ্ণক তুমি ৰাস মণ্ডলে মাতিলা বিৰজাৰ সংগে মিলনৰ হেতু তুমিয়েই সুযোগ দিলা মই গৈ পোৱাৰ আগেই গলকলৈ আহিলা মিছাতে খেল খেলাৰ অভিনয় কৰিলা তোমাৰ সম মহাপাপী নাই চৰাচৰ দেৱকুলত থাকি পৰিচয় দিলা দৈত্যৰ মোৰ অভিশাপৰ পৰা তুমি নাপাবা নিস্তাৰ মোৰ অভিশাপৰ পৰা তুমি নাপাবা নিস্তাৰ পৰ জন্মত গৈ তুমি দৈত্যকুলত জন্মিবা পৰ জন্মত গৈ তুমি দৈত্যকুলত জন্মিবা ৰাধাৰ অভিশাপৰ পৰা তুমি মুকুতি নাপাইবা ঐ এহি বুলি ৰাধিকাই সুদামক অভিশাপ কান্দি কান্দি সুদামে কৃষ্ণক কহিবেলা জনম দুখী মহাদুখী জনম দুখী মহাদুখী কিবা দোষে হইলো পাপী জনম লভিম দৈত্যৰ কুলতে জনম লভিম দৈত্যৰ কুলতে ও ললাটৰ পৰে হাই মোৰ হৰি হৰি কিবা হেতু জন্মিলো সংসাৰে কিবা হেতু জন্মিলো সুদামৰ ক্ৰন্দন দেখি অপ্ৰভু যদু সুদামক চাই পাছে বুলিলন্ত বিধিৰ লিখন সখা নাযায় খণ্ডন ৰাধাৰ অভিশাপ সখা নাযায় ৰাধাৰ অভিশাপ সখা শুনা সখা বিৰজাই তুলসী ৰূপেই জন্ম লব ৰাধাৰ অভিশাপত আৰু তেওঁকে পত্নী ৰূপে পাবা তুমি পৰ জন্মত
পৰ জন্মত গৈ তুমি দৈত্যকুলত জন্মিবা, শংখচূড় নাম হ'ব তোমাৰ নিশ্চয় জানিবা, শংখচূড় নাম হ'ব নিশ্চয় জানিবা। বিষ্ণু ভক্ত তুলসী হ'ব মহাভাগ্যৱতী, বিষ্ণু ভক্ত তুলসী হ'ব মহাভাগ্যৱতী, ভক্তিৰ বলতে তোমালোকে পাইবা মুকুতি। এতিয়া এতিয়া বুজিলা নেই, এতিয়া বুজিলা নেই তুলসী তোমালোকৰ সেই পূৰ্ব জন্মৰ কথা। হে হ'ব কথা বিষ্ণুৱে তুলসী এই পৰ জন্মৰ কথা শুনি বিস্ময়ী মা লগে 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 প্ৰভু নাৰায়ণে কি কৰিলে, তুলসীৰ পাই শ্ৰী হৰি হীৰতে লৈলা তুলি, ও গণ্ডকী নামেৰে নদীৰ পাৰত, গণ্ডকী নামেৰে নদীৰ পাৰত শালগ্ৰাম হৈয়ে থাকিল, শালগ্ৰাম হৈয়ে থাকিল। তুলসীৰ অভিহার লগেই লগেই প্ৰভুৰ দৰ্শন পাই তুলসী সুন্দৰী, সেই স্থানে তেজিলা জীৱন, লগে লগে তাত তুলসী নামৰ এক বৃক্ষৰ জন্ম হয়, এক বৃক্ষৰ জন্ম তুলসীৰ
মহাদেৱক স্মৰণ কৰি তুলসীয়ে কয়, স্বামী সন্তা মহাদেৱক মই নকৰিম ক্ষমা। আজিৰ পৰাই শিৱ পূজাত তুলসী নিষিদ্ধ হইলা। এতিয়া চাওক, সতী নাৰীৰ শিৰৰ সেন্দুৰ মহাদেৱে কাঢ়িলা। আৰু সেয়েহে আজিৰ পৰাই শিৱ পূজাত সিন্দুৰ নিষিদ্ধ হইলা। ও ৰাধাৰ অভিশাপৰ পৰা সুদাম বিৰজা মুকুতি মুক্তি পাই দুয়োজনে স্বৰ্গে